Hello guys, finally aji holo video to holo short ke onai dibo laga hoise aru pun prothome aji mu gahar gita mu apnalo dekhai disu e gahar gita aji kolpat disu kolpat dia karon tu hoise kolpat ami jodi gahori khuao kolpat khale gahori hagoni bemar tu holo thik hoy aru pet solo pet lag holo bhal bhal ke thake aru tar majote apnaloke kolpat tu jodi hodai one time jodi dibo pare আর ৰাতিপুৱা সময়ত বা পাছবেলা সময়ত আপোনালোকে যদি দিনটোত এবাৰ হলো কলপাতটো খায় তেতিয়া হলে গা গটো ভালে থাকিব আৰু লগতে হাগনি বেমাৰটো বুলি কলো হাগনি বেমাৰটো অলপ ভালকে থাকিব এফালে মোৰ পাঠা গাহৰিটো আছে আৰু তাৰ লগতে মই এটা ইয়াকুলি দিছো কলপাত আৰু পোৱালিকিটা লগতে সৰি আছে উছতে আৰু এফালে মোৰ এবা লোকেল জনি অলপ এবা আকৌ এবা গাভিনী হৈছে আৰু তাই এটা বাহিৰ অলপ চৰি আছে কিন্তু তাইকো কলপাত দিলো তাই ভিতৰলৈ যোৱা নাই সোমোৱা নাই এফালে মোৰ ইয়ক্সাইজনীকো দি দিছোঁ পুৰা ধুনীয়াকৈ খাইছে আৰু দানাটো মই আগতে দিলোঁ আগত দিয়াৰ পাছত এতিয়া কলপাত দি পিনে মই অলপ ভিডিঅ'টো ভাবিলোঁ অলপ শ্বৰ্টকৈ বনাই দিওঁ কণ্টেণ্ট মানে তেনেকৈ ইমান মই হেৰি কৰা নাই ভাবিলোঁ অলপ প্ৰেক্টিকেলি যিখিনি মই মানে ফাৰ্মত মই ব্যৱহাৰ কৰি থাকোঁ সেইখিনিকে আজি অলপমান আপোনালোকলৈ অকণমান আগবঢ়াই দিলোঁ ভিডিঅ'টো আৰু এনেধৰণে যদি আপোনালোকে যদি অলপমান টাইম মিলাই যিটো পাৰে যিটো যেনেধৰণে আপোনালোকে খুৱাওঁ বুলি ভাবে ঘৰুৱাকৈ সেইবিলাক খুৱাই থাকিলে আপোনাৰ গাহৰিকেইটা গ্ৰোথটো আৰু লগতে বেমাৰ আজাৰৰ পৰা হাত সাৰি থাকে ঘৰুৱাকৈ যিটো খোৱা হয় সেইটো খালে কি হয় পৰিৱেশৰ লগত খাপ খাই থাকে আৰু তেতিয়া আপোনাৰ যিটো আপোনাৰ কিনা ফিট আৰু আপোনাৰ কিনা দৰৱৰ লগত আৰু এই ঘৰুৱা দানাৰ লগত বহুত পাৰ্থক্য থাকে আৰু এনেধৰণে মই অলপ ঘৰুৱাকৈও পায়তো মই ঘৰুৱাকৈয়ে অলপ খুৱাই থাকোঁ গাহৰিকেইটা বেমাৰ আজাৰ কম হ'বলৈ মানে পৰিৱেশৰ লগত সিহঁতি খাপ খাই থাকিব পৰাকৈ জেগাডোখৰ অলপ ধুই মেলি চাফ চিকুণ কৰা হৈ গ'ল আৰু তাৰ মাজতে মই ভাবিলোঁ আপোনালোকলৈ আজি দিনটো ব্লগ এটা নিদিলেও নহ'ব গাহৰিকেইটা এনেধৰণে মই ৰাখোঁ ভিডিঅ'ত আপোনালোকে দেখিয়ে থাকে সদায় হ'লেও পায় অলপ আজি কলপাতকে অকণমান আৰম্ভ কৰাই দিলোঁ ভিডিঅ'টো আপোনাৰ যেতিয়া কলপাতটো আপোনাৰ এটা মানে কাৰ্বহাইড্ৰেটৰ এটা কাম কৰে যিটো আপোনাৰ কলপাতে আপোনাৰ গাহৰিটো গা গঠৰ গঠনটো অলপ ঠিকে থাকে আৰু ইয়াৰ মাজতে আপোনাৰ পেট চলা হাগনি বেমাৰ লগতে যিকোনো সব ক্লিয়াৰ কৰি ৰাখি থয় ইমানে আজি ভিডিঅ'টো আপোনালোকলৈও অকণমান আগবঢ়াই দিয়া হ'ল আৰু মোৰ ভিডিঅ'টো যদি চাই ভাল পায় ইয়াৰ লগতে লাইক মোৰ ইউটিউব চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব কাষত থকা বেল আইকনটো দবাই দিব